নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেউ পুনৰ আহিলোঁ তোমালোকৰ মাজলৈ এইবাৰ মই লৈ আহিছোঁ তোমালোকৰে স্পন্দন পাঠ্যপুথিখনৰ তিনি নম্বৰ অধ্যায়টি এই অধ্যায়টি হ'ল খেল ধেম খ ধেমালি আৰু ইয়াৰে প্ৰথম পাঠটি হ'ল বিদ্যালয় সপ্তাহ আহাচোন এই পাঠটিত কিনো আছে চাওঁ প্ৰথমতে এটা দফা দি থোৱা আছে আহাচোন পঢ়ি চাওঁ কিনো আছে সকলে এই আয়োজনৰ জৰিয়তে খেল নাচ গান আবৃত্তি চিত্ৰাংকন আদি প্ৰতিভা বিকাশৰ সুবিধা পায় ইয়াৰ যোগেদি তেওঁলোকৰ মাজত প্ৰতিযোগিতামূলক মনোভাৱ গঢ়ি উঠে এনে অনুষ্ঠানে তেওঁলোকৰ মাজত সামাজিক শাৰীৰিক মানসিক আৰু খেলুৱৈসূলভ মনোবৃত্তিৰ বিকাশ ঘটায় খেল ধেমালিয়ে মনোৰঞ্জনৰ লগতে নিয়মানুবৰ্তিতাৰ শিক্ষাও প্ৰদান কৰে এই দফাটোত কি কৈছে তোমালোকৰ বিদ্যালয়সমূহত প্ৰতি বছৰে কি পাতে বিদ্যালয় সপ্তাহ পাতে নহয় নহয় জানো আৰু এই বিদ্যালয় সপ্তাহত কি হয় বিভিন্ন খেল ধেমালি হয় নাচ গান হয় আবৃত্তি বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহ হয় আৰু এই প্ৰতিযোগিতাসমূহৰ জৰিয়তে আমাৰ কি হয় জানানে শাৰীৰিক মানসিক আৰু সামাজিকভাৱে আমাৰ কি হয় বিকাশ সাধন হয় গতিকে আমি এই প্ৰতিযোগিতাসমূহত সদায় অংশগ্ৰহণ কৰিব লাগে এইবাৰ চাও আহাচোন কিনো আছে পঢ়ো আহা দেখা পাইছানে তোমালোকে ইয়াতে এখন ধুনীয়া ছবি দি থোৱা আছে আৰু তলত পঢ়িবৰ কাৰনে দি থোৱা আছে ছবিখন কিহৰ ছবি যেন লাগিছে তোমালোকৰ বিদ্যালয়ৰ ছবি নহয়নে আৰু ইয়াতে দেখিছানে তোমালোকে সকলো লৰা ছোৱালীয়ে কি কৰি আছে খেল ধেমালি কৰি আছে ক্ৰিকেট খেলিছে দবা বেডমিণ্টন নহয়নে এই খেলসমূহ খেলি থকাৰ ছবিখন দেখা পাইছা এতিয়া আমি কি কৰিম তলত থকা বাক্যসমূহ আমি পঢ়ি চাম কিনো লিখা আছে মই পঢ়ি গৈছো তোমালোকে শুনি যাবা প্ৰাঞ্জলহঁতৰ বিদ্যালয়খনত আজি উখল মাখল পৰিৱেশ তাৰ পাছত কি আছে আজিৰে পৰা বিদ্যালয় সপ্তাহ আৰম্ভ হব উদ্বোধন কৰিবলৈ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আহিছে প্ৰধান শিক্ষক আনন্দ প্ৰসাদ ৰয় ছাৰে তেখেতক আদৰণি জনাইছে উদ্বোধক গৰাকীয়ে ভাষণত কলে প্ৰদৰ্শনৰ মঞ্চ তোমালোকে সকলো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবা কি কৰিছে প্ৰাঞ্জলহঁতৰ বিদ্যালয়ত বিদ্যালয় সপ্তাহ আৰম্ভ হৈছে আৰু কি কৰিছে তাত উদ্বোধন কৰিবলৈ আমাৰ বিদ্যালয়ৰে পৰিচালনা সমিতি মানে প্ৰাঞ্জলহঁতৰ বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি আহিছে আৰু তাৰে প্ৰধান শিক্ষক মানে প্ৰাঞ্জল সতৰ বিদ্যালয়খনৰ প্ৰধান শিক্ষকে কি কৰিছে সেই আহ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিগৰাকীক আদৰণি জনাইছে আৰু সেই উদ্বোধক গৰাকীয়ে কি কৰিছে ভাষণত কৈছে যে প্ৰতিভা প্ৰদৰ্শনৰ মঞ্চ হয় বিদ্যালয়প্তাহ হল প্ৰতিভা প্ৰদৰ্শনৰ মঞ্চ আৰু তোমালোকে সকলোতে অংশগ্ৰহণ কৰিবা তাৰ পাছত চাও আহাচোন কিনো আছে পুৰস্কাৰ পোৱাটোৱেই ডাঙৰ কথা নহয় অংশগ্ৰহণ কৰাটোহে আচল কথা আটাইয়ে বিদ্যালয় সপ্তাহ সফল কৰিবা বুলি আশা কৰিলো তেখেতে লগতে আৰু কৈছে যে পুৰস্কাৰ পোৱাটোৱেই আমাৰ ডাঙৰ কথা নহয় আমি যে অংশগ্ৰহণ কৰিছো সেইটোৱে আমাৰ বাবে ডাঙৰ কথা আৰু সকলোৱে যাতে ইয়াত অংশগ্ৰহণ কৰিবা তাৰ পাছত কি হল চাওঁ আহাচোন দেখি চানে ইয়াত এখন ধুনীয়াকৈ তালিকা লিখি থোৱা আছে দেখি চানে তালিকাখন বনাই থোৱা আছে আহাচোন এই তালিকাখনতনো কি আছে পঢ়ি চাওঁ প্ৰথমতে আছে পঁচিশ এঘাৰ পঁচিছ তাৰিখ আৰু দিছে বিদ্যালয় সপ্তাহ মানে এই তালিকাখন বিদ্যালয় সপ্তাহৰে এখন তালিকা আৰু কি লিখিছে নিজৰাপাৰ প্ৰাথমিক বিদ্যালয় তাৰমানে প্ৰাঞ্জনহঁতৰ বিদ্যালয়খনৰ নাম কি নিজৰাপাৰ প্ৰাথমিক বিদ্যালয় আৰু তাৰিখ কেতিয়াৰ পৰা আৰম্ভ হৈছে এক ডিচেম্বৰৰ পৰা সাত ডিচেম্বৰ দুহেজাৰ পঁচিছ খ্ৰীষ্টাব্দ দেখিছানে কেতিয়াৰ পৰা আৰম্ভ হৈছে ডিচেম্বৰৰ এক তাৰিখৰ পৰা সাত তাৰিখলৈ তাৰ পাছতে আছে দ্বিতীয় দিনৰ খেলৰ সূচী দ্বিতীয় দিনৰ গোটেই খেলৰ তালিকাখন ইয়াত লিখি থোৱা আছে পঢ়ি চাও আহাচোন কিনো লিখি থোৱা আছে এইফালে আছে খেলসমূহ কি কি খেল আছে বেডমিণ্টন দবা পাৰ পানী সংগীত চকী বা মিউজিক চেয়াৰ তাৰ পাছতে ইয়াত ভাগ কৰি থৈছে শ্ৰেণী অনুসৰি ক শাখা স শাখা গ শাখা আৰু ক শাখাই কি কি খেল খেলিব পাৰিব লিখি থোৱা আছে খ শাখাইনো কি পাৰিব আৰু গ শ শাখাইনো কি খেল খেলিব পাৰিব লিখি থোৱা আছে এতিয়া চোৱাচোন ক শাখাত কি কি খেল খেলিব পাৰিব আৰু কোন কেইটা শ্ৰেণী ক শাখাত পৰিছে প্ৰথম আৰু দ্বিতীয় শ্ৰেণী প্ৰথম আৰু দ্বিতীয় শ্ৰেণীয়ে কি খেলিব পাৰিব পাৰ পানী আৰু সংগীত চকী বা মিউজিক চেয়াৰ তাৰ পাছতে খ শাখাত কি আছে তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণী আছে তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণীয়ে কি কি খেলিব পাৰিব খ শাখাৰ বেডমিণ্টন দবা পাৰ পানী সংগীত চকী বা মিউজিক চেয়াৰ এইবাৰ আহিল গ শাখালৈ গাখাত কোনকেইটা শ্ৰেণী আছে তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণী ক্ৰিকেট খেলিব পাৰিব কোনটো শ্ৰেণীৰ পৰা তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ বেডমিণ্টন চতুৰ্থ আৰু পঞ্চম শ্ৰেণীয়ে খেলিব পাৰিব দবা অকল পঞ্চম শ্ৰেণীয়ে খেলিব পাৰিব পাৰ পানী চতুৰ্থ আৰু পঞ্চম শ্ৰেণী সংগীত চকী বা মিউজিক চেয়াৰ চতুৰ্থ আৰু পঞ্চম শ্ৰেণীয়ে খেলিব পাৰিব তাৰ পাছত চাও আহাচোন কিনো আছে এইবাৰ আমি পঢ়ি চাও আহা বিদ্যালয় সপ্তাহৰ দ্বিতীয় দিন কাৰ্যসূচী মতে খেলবোৰ আৰম্ভ হৈছে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ মাজত এখন ক্ৰিকেট প্ৰতিযোগিতা অনুষ্ঠিত হৈছে কাষৰ খেলপথাৰত অনুষ্ঠিত এই খেলখন প্ৰতুল গোস্বামী ছাৰে পৰিচালনা কৰিছে এতিয়া সপ্তাহৰ খেল ধেমালি সপ্তাহৰ দ্বিতীয় দিনৰ কাৰ্যসূচীমতে খেলসমূহ আৰম্ভ হৈছে আৰু প্ৰথমতেই কি হৈছে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ মাজত ক্ৰিকেট খেল আৰম্ভ হৈছে আৰু কোনে পৰিচালনা কৰিছে এই খেলখন প্ৰতুল গোস্বামী ছাৰে তাৰপাছত চাওঁ আহাচোন কিনো আছে বিদ্যালয়ৰ খেলপথাৰত বেডমিণ্টনৰ একক প্ৰতিযোগিতা হৈ আছে পঞ্চম শ্ৰেণীৰ দীপা আৰু ৰুমাই এই খেলখনত ভাগ লৈছে বিদ্যালয়ৰ খেলপথাৰত কি হৈছে বেডমিণ্টনৰ একক প্ৰতিযোগিতা হৈ আছে আৰু তাত পঞ্চম শ্ৰেণীৰ দীপা আৰু ৰুমাই খেলি আছে আনফালে অনিল ফুকন ছাৰে গান বজাই সংগীত চকী মিউজিক চেয়াৰ খেল পৰিচালনা কৰিছে গিৰিণ চেত্ৰী ছাৰে প্ৰতিযোগিতাত্ৰীসকলৰ তালিকা প্ৰস্তুত কৰাত ব্যস্ত তাৰ পাছত কি কৰিছে অনিল ফুকন ছাৰে মিউজিক চেয়াৰ বা সংগীত চকী খেলাই আছে আৰু গিৰিণ চেত্ৰী ছাৰে কি কৰিছে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিযোগিতাত আহ স্থান পাইছে তেওঁলোকৰ নামসমূহ লিখি গৈছে তাৰ পাছত চাও আহাচোন বাৰাণ্ডাত সুপ্ৰিয়াই হুইল চেয়াৰত বহি নিহাৰিকাৰ লগত দবা খেল খেলি আছে খেলখনত সুপ্ৰিয়া নিহাৰিকাতকৈ আগবাঢ়ি আছে আৰু কি কৈছে ইয়াত বাৰাণ্ডাত সুপ্ৰিয়াই হুইল চেয়াৰত বহি নিহাৰিকাৰ লগত দবা খেল খেলি আছে আৰু সুপ্ৰিয়া নিহাৰিকাতকৈ আগবাঢ়ি আছে তাৰ পাছত চাও আহাচোন প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ খেল আৰম্ভ হবলৈ এতিয়াও বাকী তেওঁলোকে এটা ফুটবল লৈ খেলপথাৰৰ এফালে ধেমালি কৰি আছে কাঞ্চনে বলটো দলি মাৰি দিওঁতে দবাখনতে পৰিলগৈ সুপ্ৰিয়াই মূৰে কপালে হাত দি কলে এয়া তোমালোকে কি কৰিলা আমাৰ খেলখন পন্দ কৰিলা কি কৈছে এয়া প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ খেলসমূহ আৰম্ভ হোৱাই নাছিলে সেইকাৰণে তাহাঁতে কি কৰিছিলে এটা ফুটবল লৈ খেলি আছিলে তাৰ পাছতে হঠাতে কাঞ্চনে বলটো মাৰি পঠিওৱাত খেলি আছিলে সুপ্ৰিয়া আৰু নিহাৰিকাই তাতে পৰিলগৈ আৰু তাতে পৰাৰ লগে লগে সুপ্ৰিয়াই মূৰে কপালে হাত দি কৈছে তোমালোকে কি কৰিলা আমাৰ খেলখন দেখোন পন্দ কৰি পেলালা বুলি কৈছে তাৰ পাছত চাও আহাচোন কিনো হল তাকে দেখি মিনতী বৰুৱা বাইদেউ বেগা বেগীকৈ ওচৰলৈ আহিল সুপ্ৰিয়াহঁতক খেলখন আৰম্ভণিৰ পৰা খেলিবলৈ দিলে তেওঁ প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক খেলপথাৰৰ মাজলৈ লৈ গ'ল তাত তেওঁলোকক শাৰী পাতি থিয় হ'বলৈ দিলে তাৰপাছত তেখেতে তেওঁলোকক পাৰ পানী খেলখন খেলালে তাৰ পাছত কি কৰিলে প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মিনতী বৰুৱা বাইদেউ কি কৰিলে খেলপথাৰলৈ শাৰী পাতি থিয় হবলৈ দিলে আৰু কি কৰিলে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পাৰ পানী খেলাবলৈ ধৰিলে তাৰ পাছত চাও আহাচোন প্ৰধান শিক্ষক যথা সময়ত খেলপথাৰৰ মাজলৈ আহিল তেখেতে হুইছেল বজাই দ্বিতীয় দিনৰ কাৰ্যসূচীৰ সমাপ্তি ঘোষণা কৰিলে তাৰ পাছত কি কৰিলে যথা সময়ত খেলপথাৰলৈ কোন আহিল প্ৰধান শিক্ষক মহোদয় আহিল আৰু তেখেতে হুইছেল বজাই দ্বিতীয় দিনৰ কাৰ্যসূচী সমাপ্ত কৰিলে তোমালোকেও এই দফাটো পঢ়িবলৈ যত্ন কৰিবা আৰু চেষ্টা কৰিবা যাতে তোমালোকে এই দফাটো বুজি পোৱা তাৰ পাছত কিনো আছে চাওঁ আহাচোন ইয়াতে প্ৰশ্ন দি থোৱা আছে আহাচোন প্ৰশ্নসমূহ পঢ়ি চাও কিনো আছে আছে প্ৰাঞ্জলহঁতৰ বিদ্যালয়খনৰচোন আমি পায়ে আহিছিলো নহয় প্ৰাঞ্জলহঁতৰ বিদ্যালয়খনৰ নাম কি কত আছে নিজৰাপাৰ প্ৰাথমিক বিদ্যালয় আৰু খত আছে জুৰি পাৰ প্ৰাথমিক বিদ্যালয় কোনটো শুদ্ধ হব বাৰু ক নম্বৰটো কাৰণ প্ৰাঞ্জলহঁতৰ বিদ্যালয়খনৰ নাম নিজৰাপাৰ প্ৰাথমিক বিদ্যালয় তাৰ পাছত কি আছে চাও আহাচোন দুই নম্বৰ আছে প্ৰশ্ন পঢ়ি চাও আহাচোন প্ৰশ্নটোত কিনো আছে নিজৰাপাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক গৰাকীৰ নাম হল কি আছিল বাৰু নিজৰাপাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক গৰাকীৰ নাম হ'ল কত আছে গিৰিণ চেত্ৰী খত আনন্দ প্ৰসাদ ৰয় কোনটো শুদ্ধ হব খ কাৰণ প্ৰধান শিক্ষক গৰাকীৰ নাম হল আনন্দ প্ৰসাদ ৰয় মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিলো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ